ভয়ঙ্কর ভূমিস্খলন, হুড় হুড়াই খহিছে পাহাড়, গছ বন সহ পাহাড়ের পরিভাগ খহি পড়ছে, পাহাড় খহি রাজপথ ঢাকি ধরছে, হুড় হুড়াই পাহাড় খহি পড়া দেখি মাঝ রাস্তাতে আবদ্ধ হয়ে পড়ছে। নাগালেণ্ডৰ টুৱেংচাঙৰ পৰা নুকলাক সংযোগী পথত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিস্খলন। এই ভূমিস্খলনৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে আবদ্ধ হৈ পৰা যাত্ৰীসকলৰ। অঞ্চলটোত হৈ থকা বৰষুণৰ বাবে সংঘটিত হৈছে ভূমিস্খলন। ধাৰাসাৰ বৰষুণৰ বাবে মেঘালয়টো ভয়ংকৰ ভূমিস্খলন। ভূমিস্খলনৰ বাবে ছয় নং ৰাষ্ট্ৰ ঘাইপথেৰে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে, ব্যাহত হৈ পৰিছে শিলচৰ গুৱাহাটীৰ মাজৰ যাতায়াত। দেওবাৰে পুৱাৰে পৰা হোৱা ধাৰাসাৰ বৰষুণৰ ফলত বিয়লিৰে পৰা আৰম্ভ হয় ভূমিস্খলন, ব্যাহত হৈ পৰে সকলো প্ৰকাৰৰ যান বাহনৰ চলাচল। এক্সেভেটৰেৰে পথ পৰিষ্কৰণৰ কাম চলি আছে যদিও অঞ্চলটোত বৰষুণৰ আগলি বতৰাই অধিক ভূমিস্খলনৰ শংকা কঢ়িয়াই আনিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।